এভরিওয়ান, এবার মই যাব লৈছো গুৱাহাটী। গুৱাহাটী হৈ শ্বিলং যাম, চাই থাকিব কত কত ফুৰো, আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম। আমি ষ্টেচনলৈ গৈ আছোঁ, এয়া আমি ডিব্ৰুগড় ষ্টেচন পালোহি, বাণীপুৰ। আমাৰ আজি লেটে হৈছে, গৈ আছোঁ, মৰ্ণিং 9:10 আছে ট্ৰেইন, কিন্তু আমি এইমাত্ৰ পাইছোঁহি 9:00 বাজিছে, অকণমান দেৰি হৈছে, চাই থাকিব। এতিয়া মই গৈ আছোঁ ট্ৰেইনত, চণ্ডীগড় এক্সপ্ৰেছত গৈ আছোঁ। এতিয়ালৈকে গুৱাহাটী পোৱাগৈ নাই, পুৰা 12 ঘণ্টা হৈ গ'ল, ট্ৰেইনখন বহুত লেট কৰি গুৱাহাটী পালোহি, পুৰা 10:00 বাজিছে এতিয়া ৰাতি, ট্ৰেইনখনে বহুত লেট কৰিলে আজি। গুড মৰ্ণিং এভৰিৱান, বৰ্তমান 4:30 বাজিছে, মই উঠিছোঁ আৰু ৰেডি হৈছোঁ লাহে লাহে। কালি ব্লগটো ভালকৈ শেষ কৰিব নোৱাৰিলোঁ, কাৰণ যিহেতু আমাৰ ৰাতি হ'ল, এতিয়া মই ওলাইছোঁ শ্বিলং যাবলৈ, চাই থাকিব, মই লাহে লাহে ৰেডি হৈ আছোঁ। যাবলৈ ওলালোঁ, এতিয়া 6:00 বাজিছে, যিমান পাৰোঁ আপোনালোকক দেখাবলৈ চেষ্টা কৰিম। গৈ আছোঁ, কিন্তু ইয়াত বহুত ভিৰ, মই ৰাতিপুৱাৰ পৰা গুৱাহাটীত ট্ৰেফিক। এতিয়া উমিয়াম লেক পাইছোঁহি, এইয়া চাব পাৰে, ইয়াতে টিকেট কাটিবলগীয়া হয়, পাৰ পাৰ্চন 60 ৰুপিজকৈ লয়। উমিয়াম লেক যোৱা ৰাস্তাটো এতিয়া পাইছোঁহি আৰু, এইয়া ভিউ। ভাগ্য ভাল, বহুত দিন বৰষুণ দি আছিলে, কিন্তু আজি আমি শ্বিলং অহাৰ কাৰণে একদম ধুনীয়াকৈ ৰ'দ ওলাইছে, এইফালে চাব পাৰে। এয়াই হৈছে উমিয়াম লেক শ্বিলং। ইয়াত ব'টিঙো কৰিব পাৰিব আপোনালোকে, এইফালে ডন বস্কো মিউজিয়াম, এইফালে সোমাই যাব লাগিব, টিকেট কাউণ্টাৰ আছে। শ্বিলং পিকলৈ গৈ আছোঁ পালোহি, ইয়াত যোনটো গাড়ী আপুনি ৰিজাৰ্ভ কৰি আনিব সেইটো দি নিনিয়ে ৰখলৈকে আহে, আমি আকৌ টিকেট কাটি মেলি আকৌ বেলেগ এটা টেক্সি দিয়ে, তেনেকৈ যাব লাগিব। শ্বিলং পিক পালোহি, হৈছে শ্বিলং পিক, একো দেখিয়ে পোৱা নাই, কিন্তু এনেকৈ টেলিস্কোপ দি চাব পাৰিব, আমি একদম শ্বিলঙৰ সবচে ওপৰত আছোঁ, ইয়াৰপৰা দেখা নাই, কিন্তু চকুৰে দেখি পাইছোঁ, কেমেৰাত দেখা পোৱা নাই। শ্বিলং পিক চাই নামি গৈছোঁ, এতিয়া টেলিস্কোপটো চাই চালোঁ কেনেকুৱানো লাগে, যিহেতু ভালকৈ চাব নাজানো সেইকাৰণে ভালকৈ চোৱা নহ'লেই।
এইয়া ময়ো খাচী ড্ৰেছ পিন্ধি ললোঁ। এতিয়া আহি আহি মই এলিফেণ্ট ফলছত পাইছোঁহি। এইয়া ৱেলকাম টু এলিফেণ্ট ফলছ। ইয়াতো টিকেট কাটিব লাগে দেই, ইয়াত চবৰে টিকেট ছিষ্টেম। যাব লাগিব তললৈ। এইফালে আপোনালোকে ফটো মাৰিব বিচাৰিলে মাৰিব পাৰিব ট্ৰেডিশ্যনেল ড্ৰেছ পিন্ধি, কিন্তু আমি যিহেতু ভিউ পইণ্টত পিন্ধিলোঁ ফটো মাৰিলোঁ গতিকে আকৌ নিপিন্ধো আৰু। বহুত ডাঙৰকৈ আৱাজ আহি আছে ৱাটাৰফল বোলে এলিফেণ্ট ফল। এইটো হৈছে এলিফেণ্ট ফলছৰ ফাৰ্ষ্ট ফলটো। ইয়াত তিনিটা ফলছ আছে, ফাৰ্ষ্ট ছেকেণ্ড থাৰ্ড। এইটো হৈছে ফাৰ্ষ্ট। এইটো হৈছে ছেকেণ্ড ফলছ, থাৰ্ড ফলটোহে তলত আছে। এইয়া হৈছে ফাইনেল ৱাটাৰফল, এলিফেণ্ট ৱাটাৰফল। কিবা ৱাৰ্ডিং চাৰ্ডিং দিয়া আছে, ৰছীৰে বান্ধি দিছে। বহুত ওপৰৰ পৰা নামি আহিছোঁ আমি, আৰু এইফালে যাব পাৰিব। এইটো ওপৰলৈ চিৰি এনেকৈ দিয়া আছে। এতিয়া পুলিচ বজাৰ গৈ আছোঁ। ইয়াতো গলিৰ ভিতৰতো ইমান ট্ৰেফিক জাম। মিৰৰ